বাংলাদেশ মুর্দাবাদ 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 বাংলাদেশের সংখ্যালঘু সকলক নিরাপত্তা দিয়ক নিরাপত্তা দিয়ক নিরাপত্তা দিয়ক শেখ হাসিনা হাই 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 শেখ হাসিনা লে লে সে সে লে লে সে সে শেখ হাসিনা মুর্দাবাদ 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 শেখ হাসিনা মুর্দাবাদ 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 শেখ হাসিনা মুর্দাবাদ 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 বাংলাদেশী হুশিয়ার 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 বাংলাদেশী হুশিয়ার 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 শেখ হাসিনা মুর্দাবাদ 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 খাসিনা মুর্দাবাদ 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 ইনকলাব জিন্দাবাদ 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 ইনকলাব জিন্দাবাদ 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 হিন্দু মানুহৰ লগত বহুত অত্যাচাৰ কৰিছে আৰু ইয়াৰ ওপৰত আমাৰ মোদী চৰকাৰে কি কৰি আছে আমি জনা নাই যিহেতু ইয়াৰ ওপৰত কিবা এটা একশ্যন ল'ব লাগে আৰু যেত নেকি সব জেগাতে দুৰ্গা পূজা হয় পূজা হয় পূজাত কিবা এটা কৰিবলৈ হ'লে মানুহক পাৰ্মিশ্যন ল'ব লাগে আৰু তাত এই ধৰণে অত্যাচাৰ কৰা হৈছে এইটো যদি নেক্সট টাইম হয় তেতিয়া আমি ইয়াতকৈও বেলেগ প্ৰগ্ৰেম ল'বলৈ আমি বাধ্য হ'ম সংখ্যালঘু ছাত্ৰজনৰ নাম আছোঁ গোলাঘাট জিলা সমিতি আৰু সদৌ অসম ভোজপুৰি পৰিষদ গোলাঘাট জিলা সমিতিয়ে যৌথভাৱে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু এই প্ৰতিমূৰ্তি দাহ কৰি পেলাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাক ডাঙৰীয়ানীক সকীয়াই দিব বিচাৰিছোঁ যে তাত থকা জনগণক আপুনি নিৰাপত্তা দিয়ক প্ৰথম কথা হ'ল যে বাংলাদেশত সেইদিনা দুৰ্গা পূজাত যি দুৰ্গা মন্দিৰ আক্ৰমণ কৰাৰ লগতে একাংশ লোকক যি মারপিট করেছে সেই কথাটোৱে প্রমাণ করে দিছে যে বাংলাদেশের সরকারখন সম্পূর্ণরূপে বিফল বাংলাদেশের সরকারখনে জনগণক নিরাপত্তা দিব পৰা নাই আজি আমি দুটা সংগঠনে যৌথভাৱে প্রতিবাদী কার্যসূচী লৈ পেলাই সকীয়াই দিয়ার লগতে তেখেতসকলক কব বিচাৰিছোঁ যদি ভবিষ্যতে আৰু এনেকুৱা কাণ্ড পুনৰ হবলৈ হয় কিন্তু তাৰ পৰিণাম ভুগিব লাগিব সেই কথাটো কিন্তু স্পষ্ট আৰু লগতে কৈছোঁ যে আপোনালোকে আপোনালোকৰ দেশবিলাকত মুছলমান প্ৰধান হৈ পেলাই মুছলমানকে নিৰাপত্তা দিব পৰা নাই আপোনালোকে সংখ্যালঘু ক'ৰপৰা নিৰাপত্তা দিব সেইকাৰণে প্ৰথম কথা হ'ল যে আপোনালোকৰ তাত মানৱ অধিকাৰ উলংঘন হৈছে সেইকাৰণে প্ৰতিজন নিৰপেক্ষ জনগণে কিন্তু এই যি শ্বেখ হাসিনাৰ যি চৰকাৰৰ যি বিফলতা আচলতে শ্বেখ হাসিনা চৰকাৰে যি জনগণৰ ওপৰত বা হিন্দু মুছলমানৰ লগত সংঘৰ্ষ লগাব চেষ্টা কৰিছে এইখিনি অতি সোনকালে বন্ধ হ'ব লাগে সেই কথা স্পষ্ট হিন্দু মানুহৰ লগত বহুত অত্যাচাৰ কৰিছে আৰু ইয়াৰ ওপৰত আমাৰ মোদী চৰকাৰে কি কৰি আছে আমি জনা নাই যিহেতু ইয়াৰ ওপৰত কিবা এটা একশ্যন ল'ব লাগে আৰু যেত নেকি সব জেগাতে দুৰ্গা পূজা হয় পূজা হয় পূজাত কিবা এটা কৰিবলৈ হ'লে মানুহক পাৰ্মিশ্যন ল'ব লাগে আৰু তাত এই ধৰণে অত্যাচাৰ কৰা হৈছে এইটো যদি নেক্সট টাইম হয় তেতিয়া আমি ইয়াতকৈও বেলেগ প্ৰগ্ৰেম ল'বলৈ আমি বাধ্য হ'ম সংখ্যালঘু ছাত্ৰজনৰ নাম আছোঁ গোলাঘাট জিলা সমিতি আৰু সদৌ অসম ভোজপুৰি পৰিষদ গোলাঘাট জিলা সমিতিয়ে যৌথভাৱে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু এই প্ৰতিমূৰ্তি দাহ কৰি পেলাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাক ডাঙৰীয়ানীক সকীয়াই দিব বিচাৰিছোঁ যে তাত থকা জনগণক আপুনি নিৰাপত্তা দিয়ক প্ৰথম কথা হ'ল যে বাংলাদেশত সেইদিনা দুৰ্গা পূজাত যি দুৰ্গা মন্দিৰ আক্ৰমণ কৰাৰ লগতে একাংশ লোকক যি মারপিট করেছে সেই কথাটোৱে প্রমাণ করে দিছে যে বাংলাদেশের সরকারখন সম্পূর্ণরূপে বিফল বাংলাদেশের সরকারখনে জনগণক নিরাপত্তা দিব পৰা নাই আজি আমি দুটা সংগঠনে যৌথভাৱে প্রতিবাদী কার্যসূচী লৈ পেলাই সকীয়াই দিয়ার লগতে তেখেতসকলক কব বিচাৰিছোঁ যদি ভবিষ্যতে আৰু এনেকুৱা কাণ্ড পুনৰ হবলৈ হয় কিন্তু তাৰ পৰিণাম ভুগিব লাগিব সেই কথাটো কিন্তু স্পষ্ট আৰু লগতে কৈছোঁ যে আপোনালোকে আপোনালোকৰ দেশবিলাকত মুছলমান প্ৰধান হৈ পেলাই মুছলমানকে নিৰাপত্তা দিব পৰা নাই আপোনালোকে সংখ্যালঘু ক'ৰপৰা নিৰাপত্তা দিব সেইকাৰণে প্ৰথম কথা হ'ল যে আপোনালোকৰ তাত মানৱ অধিকাৰ উলংঘন হৈছে সেইকাৰণে প্ৰতিজন নিৰপেক্ষ জনগণে কিন্তু এই যি শ্বেখ হাসিনাৰ যি চৰকাৰৰ যি বিফলতা আচলতে শ্বেখ হাসিনা চৰকাৰে যি জনগণৰ ওপৰত বা হিন্দু মুছলমানৰ লগত সংঘৰ্ষ লগাব চেষ্টা কৰিছে এইখিনি অতি সোনকালে বন্ধ হ'ব লাগে সেই কথা স্পষ্ট